আপোনাৰ সন্তানটোৱে সদায় ফাষ্ট ফুড খাবলৈ বিচাৰে নেকি? চিন্তিত নহ'ব, সন্তানক সন্তুষ্ট কৰক। এনেদৰেই আজিৰ দিনৰ শিশু বা উঠি অহা ল'ৰা ছোৱালীবোৰে বজাৰত উপলব্ধ ফাষ্ট ফুডবোৰৰ প্ৰতি বেছিকৈ আকৰ্ষিত হোৱা দেখা যায়। আজিৰ প্ৰজন্মৰ বেছিভাগেই অসমীয়া জলপানৰ সলনি ফাষ্ট ফুড খাবলৈ আগ্ৰহী। বজাৰত উপলব্ধ বা ৰেষ্টুৰেণ্টত বনোৱা খাদ্যসমূহ যথেষ্ট ব্যয়বহুল। ইয়াৰ বিপৰীতে ঘৰত বনোৱা খাদ্যসমূহ কম খৰচতে বনোৱাৰ উপৰিও হয় যথেষ্ট স্বাস্থ্যসন্মত। আপোনাৰ সন্তানটোৱে যদি ফাষ্ট ফুড খাবলৈ বিচাৰে তেন্তে বিচলিত নহ'ব। অতি কম খৰচতে স্বাস্থ্যসন্মতভাৱে ঘৰতে বনাই সন্তুষ্ট কৰিব পাৰিব। সহজতে উপলব্ধ পাচলি কেইবিধৰে ঘৰতে ফাষ্ট ফুড বনাই সন্তানটোক আবেলি জলপান বা স্কুলৰ টিফিন দিব পাৰে। আজি আমি বনাবলৈ লৈছো পাও ভাজি। পাও ভাজি বনাবলৈ আলু, পিঁয়াজ, গাজৰ, বিলাহী, পাও ভাজি মচলা, বন আৰু বাটাৰৰ প্ৰয়োজন। প্ৰথমতে পিঁয়াজ আৰু বিলাহী বেলেগে বেলেগে ৰোকনিত ৰুকি ল'ব বা গ্ৰাইণ্ডাৰত পিচি ল'ব লাগে। আলুকেইটা বইল কৰি পিটিকা কৰি ল'ব লাগে। গাজৰ ৰোকনিত ৰুকি ল'ব লাগে। ফ্ৰাইং পেনখন গৰম কৰি অলপ ৰিফাইন তেল দিব লাগে। তেল গৰম হোৱাৰ পাছত পিঁয়াজ দি ভাজিব লাগে। পিঁয়াজ ৰঙচুৱা হোৱাৰ পিছত ৰুকি লোৱা বিলাহী দিব লাগে। অলপ সময় ভজাৰ পিছত আলু পিটিকা দি ভাজি থাকিব লাগে। অলপ সময় লৰাই ৰুকি লোৱা গাজৰ দি গোটেই বস্তুখিনি ভালকৈ মিহলাই ভাজি থাকিব লাগে। আন্দাজমতে নিমখ দিব লাগে। দুই তিনি চামুচ পাও ভাজি মচলা দিব লাগে। তাৰপিছত বাটাৰ দিব লাগে। ডাঠ হৈ গ'লে পানী দি অকণমান সময় ৰাখি নমাই থ'ব লাগে। এই ৰেচিপিটো অকল বাটাৰেৰে বনাব লাগে যদিও বেছি বাটাৰ খোৱাটো ঠিক নহয় বাবে ৰিফাইন তেলেৰে বনাই নমোৱাৰ আগে আগে বাটাৰ দিয়া হৈছে। ইয়াৰ পাছত তাৱাখন গৰম কৰি অলপ বাটাৰ দি বন সেকি ল'ব লাগে। জুতি অনুসৰি সৰু সৰুকৈ পিঁয়াজ কাটি দিব পাৰে। এনেকৈ ঘৰতে বনাই গৰমে গৰমে আপোনাৰ সন্তানক পাও ভাজিৰ জুতি দিব পাৰে। বেছিকৈ বনাই ফ্ৰিজত ৰাখি যেতিয়া খাবলৈ বিচাৰে অলপ বাটাৰেৰে গৰম কৰি বনৰ সৈতে দিব পাৰে বা স্কুলৰ টিফিনতো দিব পাৰে। কম খৰচতে ঘৰতে বনোৱা পাও ভাজিৰে আপোনাৰ সন্তানে তৃপ্তি পোৱাৰ লগতে লাভ কৰিব স্বাস্থ্য গুণসন্মত খাদ্য। News desk report, Voice 24 7.